আজি পহিলা বহাগৰ দিনা হেপাহৰ ৰঙালী বিহুৰ উলগ জনাইছোঁ সকলোকে। আজি যিহেতু পহিলা বহাগ আৰু পহিলা বহাগৰ দিনটোতেই দেখিবলৈ পোৱা যায় যোৰহাট জিলাৰ লাহ ঢেকীয়াখোৱা দগাচুক গাঁৱৰ এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা যায়। তেখেতসকলে সকলোৱে মিলি আজিৰ দিনটোত বোকা বিহু উদযাপন কৰে আৰু কুমাৰসকলৰ যিহেতু কিছু পৰম্পৰা আছে, তেখেতসকলে 365টা দিনেই বছৰৰ মাটিৰ লগত সম্পৃক্ত হৈ থাকে আৰু সেয়ে আজি বিহুৰ দিনা পহিলা বহাগৰ দিনা তেখেতসকলে সকলোৱে মিলি গাঁৱৰ ডেকা বৃদ্ধ সকলোৱে মিলি পেলাই তেওঁলোকে বোকা বিহু উদযাপন কৰে, বোকাৰ লগত খেলা কৰে আৰু সকলোৱে একেলগে মিলি বিহু জোৰে বিহুৰ তালে ঢোলৰ চেৱে চেৱে গাঁৱৰ ডেকা গাভৰু আবাল বৃদ্ধ বনিতা সকলোৱে নাচে আৰু সকলোৱে আনন্দ স্ফূৰ্তি কৰে। মই সেই পৰিৱেশটো কিছু দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে ঢেকীয়াখোৱা আদৰ্শ গাঁও, দগাচুক আদৰ্শ গাঁৱৰ পৰিৱেশ। এনেধৰণে সকলো যুৱক যুৱতী বয়োজ্যেষ্ঠসকলৰ পৰা আৰম্ভ কৰি সকলোৱে ইয়াতে এনেধৰণে বোকা বিহু উদযাপন কৰে। গাঁৱৰ নামঘৰৰ সমীপৰ যি আচলতে খেলপথাৰ, সেই খেলপথাৰতেই সকলো সমবেত হৈ সকলোৱে ইয়াতে আনন্দ স্ফূৰ্তি কৰি বোকা বিহু উদযাপন কৰে। মই মহিলাসকল আছে, মই মহিলাসকলে ইতিমধ্যে সকলোৱে বিহু মৰাত ব্যস্ত হৈ পৰিছে। সকলোৰে মুখত বোকালৈ সকলোৱে এনেধৰণে আজি পুৱাৰ ভাগতেই এইদৰে তেওঁলোকে বোকা বিহু উদযাপন কৰিছে আৰু সকলোৰে মুখতে আনন্দ স্ফূৰ্তি আৰু বিহু গীতৰ বিহু নাচ আৰু বিহু গানত তেওঁলোক সকলোৱে মতলীয়া হৈ পৰা পৰিলক্ষিত হৈছে। ডেকাসকলেও কিন্তু এই মুহূৰ্তত চাওক খুব সুন্দৰ এক পৰিৱেশ, সকলোৱে এনেধৰণে সকলোৱে আনন্দ স্ফূৰ্তি কৰে আৰু আমি এই পৰিৱেশটো দেখুৱাইছোঁ। এয়া হৈছে খোৱা আদৰ্শ গাঁও, দগাচুক আদৰ্শ গাঁৱৰ পৰিৱেশ। মই অকল যুৱকসকলৰ মাজত মই প্ৰতিক্ৰিয়া ল'ম, যিহেতু খুব সুন্দৰকৈ তেখেতসকলে এই যি পৰম্পৰা ধৰি ৰাখিছে। মই প্ৰথমতে আপোনাৰ ওচৰলৈকে আহিছোঁ, যিহেতু প্ৰথমতে বহাগ বিহুৰ উলগ জনাইছোঁ। খুব সুন্দৰকৈ ইয়াতে আপোনালোকে বোকা বিহু এই খাটামপুৰুষীয়া পৰম্পৰা ৰক্ষা কৰি আহিছে গোটেই কথাখিনি। আমাৰ এইটো অতীজৰ পৰা চলি আছে বোকা খেলা। গম পাওঁ যেতিয়া অসমবাসী ৰাইজক এই ৰঙালী বিহু শুভেচ্ছা জনালোঁ, গতিকে আমাৰ অতীজৰ পূৰ্বদিনৰ মই সকলোৱে মিলি আমি ল'ৰাবিলাকে বোকা ধানলৈ গওঁ আৰু এইটো চৰম লোকৰ কাৰণে, চালৰ কাৰণে ভাল সেইকাৰণে। নিশ্চয়কৈ মই আৰু কিছু প্ৰতিক্ৰিয়া ল'ম। অকণমান মই আপোনাৰ ওচৰলৈ আহিছোঁ, খুব সুন্দৰকৈ আপোনাক যিহেতু প্ৰথমতে বিহুৰ উলগ জনাইছোঁ, পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি এইবাৰো আপোনালোকে খুব সুন্দৰকৈ বোকা বিহু আয়োজন কৰিছে। হয়, মই জয়ে দগাচুক ইণ্ডিয়া আদৰ্শ গাঁৱৰ হৈ সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আমি এয়া আজি নহয়, এইটো আমাৰ যাওতি যুগীয়া বুলিয়েই ক'ব লাগিব। আমাৰ পৰম্পৰা হৈ আছে পূৰ্বপুৰুষৰ পৰা, যিহেতু আমি মাজুলীৰ শালমৰা গাঁৱত আছিলোঁ, শালমৰা গাঁৱৰ পৰাই এইটো আমাৰ পূৰ্বপুৰুষসকলে চলায়। যিহেতু আমাৰ যিটো মূল বৃত্তি সেইটোৱে হ'ল মৃৎশিল্প, মৃৎশিল্পৰ লগত আমি জড়িত কাৰণেই আমি যি বোকা ধেমালি, এই বোকা ধেমালিটো আমি কৰি আহিছোঁ। আৰু তাৰোপৰি আমাৰ যিটো পঞ্চভৌতিক দেহা, এই দেহাটো মাটিৰ লগত আমাৰ এটা সামঞ্জস্য আছে, যিহেতু মাটি, পানী, বায়ু, এই পঞ্চভৌতিক যি দেহা, আকাশ, এই পঞ্চভৌতিক দেহাটো মাটিৰ লগত সদায় আমাৰ শেষত মিলি যায়। সেইকাৰণে আমি মাটিৰ লগতেই সদায় মানে ধেমালি কৰি আহিছোঁ। আৰু আমাৰ ইয়াত বৃদ্ধ, বনিতা, শিশু সকলো আহে, ডেকা সকলো আহে, গাভৰু সকলো আহে, সকলো আহি আমি এয়া আপোনালোকে দেখিছে আমাৰ যি গাঁৱৰ ঐক্য, সংহতি, সম্প্ৰীতি, এইটো আমি আমাৰ বোকা ধেমালিৰ যোগেদি আমি সদায় বজাই ৰাখিবলৈ চেষ্টা কৰোঁ আৰু আমি সমূহ ৰাইজৰ সদায় কল্যাণ কামনা কৰোঁ আমাৰ এই বোকা ধেমালিৰ যোগেদি। নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ, অত্যন্ত গুৰুত্বপূৰ্ণ কথা, বহুখিনি তাৎপৰ্যপূৰ্ণ কথা উল্লেখ কৰিছে। এই যি বোকা বিহু তেখেতসকলে আয়োজন কৰে, এই বোকা বিহুৰ তাৎপৰ্য সন্দৰ্ভতো তেওঁ অৱগত কৰিছে যে বছৰত 365টা দিনেই যিহেতু কুমাৰসকল মৃৎশিল্পৰ লগত জড়িত হৈ থাকে আৰু তেখেতসকলে
যেহেতু আর ইয়ার কিছু বিজ্ঞান ভিত্তিক কথাও আছে যে এই এই আজির দিনটতে বোকার লগত খেলা করিলে যেহেতু চর্ম রোগ নহয় বা ছালর রোগ নহয় এনে কিছু বিশ্বাস আছে মই সেই সেই কথাখিনি ইতিমধ্যে অবগত করেছে মই মহিলাসকলের মাজলৈ লৈ যাব বিচাৰিছো খুব সুন্দরকৈ মহিলাসকলে এই মুহূর্তে বিহু জুড়িছে আর মহিলা ঢুলিয়ার বিহু জুড়িছে আমি তার মাজলৈ লৈ যাব বিচাৰিছো খুব সুন্দর একটা পরিবেশ